মালটো বঢ়িয়া হৈছে দেখোন কিবা লাগব নেকি এতিয়াতো এখন নালাগে পিছত হব যদি কিবা লাগে কৈ দিম টকা কিমান দিব লাগব আপোনাক এশ টকা দিলে হব মানুহৰ পৰা বেলেগ মানে মানুহৰ পৰা বহুত লৈ আছো এতিয়া তোমাৰ এশ টকাই লওঁ তেনেহ'লে যা দে ঠিক আছে হ'ব হ'ব আহো নেকি ঠিক আছে সকলে ভালে আছেনে আমি খুব ভালে আছো প্লিজ আমাৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব আৰু শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম পাহৰি নাযাব আপোনালোকে সকলো ভিডিঅ' চাই কিনে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি কোনোবাই নতুন চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু যিয়ে আগতে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে ভালকৈ আপোনালোকৰ ভিডিঅ' চাব আৰু কমেণ্ট কৰিব মোৰ চেনেলৰ নাম হৈছে এম্বিশ্যন গাছপৰা আৰু ইয়াৰ চেনেলৰ নাম হৈছে আপোনালোকে সকলে মানে এইবিলাক সকলো চেনেল চাব আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিব যাতে ছাবস্ক্ৰাইব কৰিবলৈ একো পইচা নালাগে আপোনালোকে প্লিজ ছাবস্ক্ৰাইবটো কৰিব